নমস্কাৰ, এই ভিডিঅ'টোৰ যোগেদি কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ দিয়া হ'ব। সেই খবৰকেইটা মূলতঃ অহা 30 জুলাইৰ দিনাখন ঘোষণা কৰিবলগীয়া মেট্ৰিক আৰু হাই মাদ্ৰাছা পৰীক্ষাৰ ফলাফলৰ সম্পৰ্কত। আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণকৈ চালে গম পাব যে এইবাৰ মেট্ৰিক পৰীক্ষাৰ ৰিজাল্ট কেনেকৈ লাভ কৰিব পাৰিব, সহজে কেনেকৈ পাৰিব, ৱেবছাইট যোগেদি বা এপৰ যোগেদি কেনেকৈ ভাল হ'ব, আৰু এই যিটো স্পেচিয়েল পৰীক্ষা পতাৰ কথা আছে মেট্ৰিকৰ, সেইটো কেতিয়া হ'ব, তাৰ কাৰণে ছাত্ৰ ছাত্ৰীসকলে কি কৰিব লাগিব, কি তাৰিখৰ পৰা লিংক অ'পেন হ'ব, সবিশেষ কথা দিম, কথা মই এই ভিডিঅ'টোত ক'ম। আৰু শেহতীয়াকৈ ছেবাৰ ফালৰ পৰা এক প্ৰেছ ৰিলিজ ওলাইছে, মই আপোনালোকক স্ক্ৰীণত দেখুৱাইছোঁ, 28 জুলাইৰ দিনাখন প্ৰেছ ৰিলিজ ওলাইছে, তাৰ মূল কথাকেইটা কৈ দিম। এইবাৰ মূলতঃ মেট্ৰিক আৰু হাই মাদ্ৰাছা পৰীক্ষাত অৱতীৰ্ণ হ'ব 438,828 জন, তাৰে 426,553 জন হৈছে মেট্ৰিকৰ আৰু হাই মাদ্ৰাছাৰ হৈছে 12,275 জন। এতিয়া মূল কথাটো হৈছে যে মেট্ৰিকৰ ফলাফল বা মেট্ৰিক বা হাই মাদ্ৰাছাৰ পৰীক্ষাৰ ফলাফল কেনেকৈ লাভ কৰিব, সেইটো হৈছে 30 জুলাইৰ দিনৰ 11 বজাত। এতিয়া 14টা ৱেবছাইট দিছে, সেই 14টা ৱেবছাইট যোগেদিও ৰিজাল্ট ল'ব পাৰিব, আৰু এটা মোবাইল এপ দিছে, সেই মোবাইল এপটোৰ যোগেদিও পাৰিব। মোবাইল এপটোৰ যোগেদি যদি ৰিজাল্ট লয় তেতিয়া বেছি সুবিধা হ'ব। মই মোবাইল এপটো কি সেইটো কৈ দিছোঁ, ছেবা ৰিজাল্টছ 2021 বুলি গুগল প্লে' ষ্ট'ৰত এপটো চাৰ্চ কৰিব লাগিব, তেতিয়া পাই যাব ছেবা ৰিজাল্ট 2021। তাৰপাছত এপটো পাই যোৱাৰ পিছত আজিকালি সকলোৱে জানেই গুগল প্লে' ষ্ট'ৰৰ পৰা এপ এটা ল'বলৈ, গতিকে এই এপটো লোৱাৰ পিছত ৰিজাল্ট চাবলৈ সুবিধা হ'ব। যদি কোনোৱে ৱেবছাইট যোগেদি চাব বিচাৰে তেতিয়াহ'লে ইয়াতে 14টা ৱেবছাইট আছে, মই আটাইকেইটা মই ইয়াতে কৈ নিদিলেও হ'ব, আপোনালোকে ফেচবুকত কুমাৰ বসন্ত আসাম নামৰ পেজটোত সবিশেষ পাব, মই প্ৰেছ ৰিলিজখিনি মই সেই মানে তাতে আপলোড কৰি দিম। বিশেষকৈ ছেবা অনলাইন .org, ছেবা ৰিজাল্টছ .in, ৰিজাল্ট আসাম .nic.in, ৰিজাল্ট .শিক্ষা, আসাম শিক্ষা, আসাম অনলাইন .in, ইণ্ডিয়া ৰিজাল্ট .com, এইবিলাক ৱেবছাইটত চাব পাৰিব। আপোনালোকে মই স্ক্ৰীণত দেখুৱাই দিছোঁ, যদি 14টা ৱেবছাইটে আপোনালোকে লিখি ল'ব মন তেতিয়া ভিডিঅ'টো পোষ্ট কৰিব, পোষ্ট কৰি 14টা ৱেবছাইট লিখি ল'ব, ঠিক আছে। এতিয়া মই পিছৰ কথাখিনিলৈ আহোঁ। এই যে মেট্ৰিকৰ ফলাফল ঘোষণা কৰিব, এই ফলাফলত বাৰু কিবা মাৰ্কশ্বীট দিবনে নিদিয়ে, সেইটো এটা গুৰুত্বপূৰ্ণ কথা, মই সেই বিষয়ে কৈছোঁ। এই প্ৰেছ ৰিলিজটোত কৈছে যে ডিজিটেল মাৰ্কশ্বীট আৰু ডিজিটেল ৰিজাল্ট দিয়া হ'ব। এতিয়া ডিজিটেল মানে এইটো ৱেবছাইটৰ যোগেদি ডাউনলোড কৰিব পৰা হ'ব মাৰ্কশ্বীটখন, আৰু সেই মাৰ্কশ্বীটখন প্ৰিণ্ট কৰি ল'ব পাৰিব, ঠিক আছে। এতিয়া এডমিশ্যন ল'ব কেনেকৈ পাৰিব, যে ইয়াতে স্পষ্টকৈ কৈছে যে এই যিটো ডিজিটেল ৰিজাল্ট দিয়া হ'ব, সেই ডিজিটেল ৰিজাল্টৰ ভিত্তিতেই তেওঁলোকে হায়াৰ ছেকেণ্ডেৰী ফাৰ্ষ্ট ইয়েত এডমিশ্যন ল'ব পাৰিব। আৰু যিখন হায়াৰ ছেকেণ্ডেৰীত এডমিশ্যন ল'ব, সেই হায়াৰ ছেকেণ্ডেৰী বা কলেজে প্ৰয়োজন সাপেক্ষে ভেৰিফিকেশ্যনো কৰি ল'ব পাৰিব, তেওঁলোকৰো এইটো ৱেবছাইটত চাব পৰা বা এইখিনি ব্যৱস্থা আছে। এতিয়া কথা হ'ল, আগতে মেট্ৰিক পাছ কৰা লোকসকলে যিখন মাৰ্কশ্বীট চাৰ্টিফিকেট পায় তেনেকুৱা মাৰ্কশ্বীট চাৰ্টিফিকেট কেতিয়া পাব, সেইটো কথা ইয়াতে কৈছে যে এইটো পৰৱৰ্তী সময়ত ঘোষণা কৰিব তেওঁলোকে কেতিয়াৰ পৰা এইবোৰ দিয়া হ'ব, এইবোৰ ডিষ্ট্ৰিক্ট পৰ্যায়ত দিয়া হ'ব, কাৰণ COVID-19ৰ কাৰণে কিছু যোগাযোগ পৰিস্থিতি অলপ সুবিধা হৈ আছে। তাৰপাছত দৰকাৰী কথাটো হ'ল যে পুনৰ যে মেট্ৰিক পৰীক্ষা হোৱাৰ কথা আছে ইচ্ছুক ছাত্ৰ ছাত্ৰীসকলৰ বাবে, সেয়া কেতিয়া হ'ব আৰু তাৰ বাবে কি কৰিব লাগিব, মই তাৰ উত্তৰটো কৈ থৈছোঁ যে ছেবা অনলাইন .org নামৰ যিটো ছেবাৰ অফিচিয়েল ৱেবছাইট আছে, সেই অফিচিয়েল ৱেবছাইটটোত এটা লিংক দিব, 5 আগষ্টৰ পৰা 12 আগষ্টৰ ভিতৰত সেই লিংকটো পোৱা যাব। এতিয়া যিসকল ছাত্ৰ ছাত্ৰীয়ে এই স্কুল এভালুৱেশ্যন কমিটিৰ ফালৰ পৰা দিয়া যিটো ভিত্তিত মানে নম্বৰৰ ভিত্তিত ছেবাই যিটো ৰিজাল্ট ঘোষণা কৰিছে, মানে অহা 30 জুলাইৰ দিনাখন যি মেট্ৰিকৰ ৰিজাল্ট দিব মেট্ৰিক আৰু হাই মাদ্ৰাছাৰ, সেই পৰীক্ষাৰ ৰিজাল্ট যি মানে সন্তুষ্ট নহয়, যিসকলে ভাবে যে এই নম্বৰতকৈ আমি বেছি পালোহেঁতেন গতিকে আমি পৰীক্ষা দিওঁ, সেইসকলৰ কাৰণে দুৱাৰ মুকলি কৰিছে, সেইটো স্পেচিয়েল এক্সামিনেশ্যন নাম দিছে, আৰু তাৰ কাৰণে 5 আগষ্টৰ পৰা 12 আগষ্টৰ ভিতৰত ছেবা অনলাইন .org যিটো অফিচিয়েল ৱেবছাইট, ৱেবছাইটৰ লিংকটো এভেইলেবল হ'ব। আৰু আপোনালোকক মই একো অসুবিধা নোহোৱাকৈ মোৰ চেনেলৰ যোগেদি মই কেনেকৈ অনলাইন কৰে
কেনেকৈ কি কৰিব লাগে সবিশেষ খবৰ দি থাকিম, আপোনালোকে চাই থাকিব ভিডিঅ'। ঠিক আছে, এতিয়া আৰু এটা বৰ দৰকাৰী কথা কৈছে বা আপোনালোকৰ মনত প্ৰশ্ন হ'ব পাৰে যে এই যে এতিয়া মেট্ৰিকৰ ৰিজাল্ট দিলে আকৌ পিছত স্পেচিয়েল পৰীক্ষা এটা দিলে, এতিয়া দুখন মাৰ্কশ্বীট হ'ল, এতিয়া দুইখন মাৰ্কশ্বীট ব্যৱহাৰ কৰিব পাৰিব নেকি বা কোনখন বৈধ হ'ব? ইয়াৰ উত্তৰত ছেবাৰ ফালৰ পৰা স্পষ্টভাৱে জনাইছে যে যিসকল ছাত্ৰ ছাত্ৰীয়ে স্পেচিয়েল পৰীক্ষাটো দিব, মানে আকৌ স্পেচিয়েল মেট্ৰিক পৰীক্ষাটো দিব, আগতে যেনেকৈ মেট্ৰিক পৰীক্ষা হয় তেনেধৰণে পৰীক্ষাটো পাতিব, সেই পৰীক্ষাটো দিয়াৰ লগে লগে এই প্ৰথমতে আমাৰ যিটো 30 জুলাইৰ দিনাখন ৰিজাল্ট ওলাব সেই ডিজিটেল মাৰ্কখিনি অট'মেটিক কেঞ্চেল হৈ যাব বুলি কৈছে। তাৰমানে এতিয়া যদি কোনোবা এজন ছাত্ৰই ফাৰ্ষ্ট ডিভিজন পায়, তেওঁ যদি ভাবে যে মই স্পেচিয়েল পৰীক্ষা দি ষ্টাৰ পাম বা ডিষ্টিংচন পাম, পৰৱৰ্তী সময়ত যদি তেওঁ ফাৰ্ষ্ট ডিভিজন নাপায় ছেকেণ্ড ডিভিজনো পায় কিন্তু এই বৰ্তমান প্ৰথমতে পোৱা ফাৰ্ষ্ট ডিভিজনটো আৰু তেওঁ কেঞ্চেল হৈ গুচি যাব। তাৰমানে কি বুজিলে যে এই প্ৰথমতে যিটো 30 জুলাই দিনাখন মেট্ৰিকৰ ৰিজাল্ট দিব, এই ৰিজাল্টত অসন্তুষ্টসকলে পৰৱৰ্তী সময়ত মেট্ৰিক দিব পাৰিব। এইটো ক'লোৱেই মই যে 5 আগষ্টৰ পৰা 12 আগষ্টৰ ভিতৰত এইখিনি অনলাইন আবেদন হ'ব, পুনৰ কোনো ফিজ চিজ ভৰিব নালাগে, একে ৰোল নম্বৰৰ কথা একেই হ'ব। আৰু এটা কথা কৈছে ইয়াতে স্পষ্টভাৱে যে যিসকলে স্পেচিয়েল পৰীক্ষাটো দিব সেইসকলে এই যিটো প্ৰথমতে দিয়া ৰিজাল্টৰ মাৰ্কশ্বীট এইখন অট'মেটিকেলি মানে কেঞ্চেল হৈ যাব, মানে তেওঁলোকে স্পেচিয়েল পৰীক্ষাটোৰ মাৰ্কশ্বীটখনহে ব্যৱহাৰ কৰিব পাৰিব। তেওঁ ছেকেণ্ড ডিভিজনেই পাওক বা ষ্টাৰেই পাওক বা ডিষ্টিংচনেই পাওক, এই প্ৰথমতে দিয়াটোত অসন্তুষ্ট হৈ যদি পৰৱৰ্তী সময়ত মেট্ৰিক পৰীক্ষা দিয়ে তেতিয়া সেই পিছত দিয়াটোৰ মাৰ্কশ্বীটখনহে তেওঁ ব্যৱহাৰ কৰিব পাৰিব আৰু প্ৰথমতে দিয়াটো অট'মেটিক কেঞ্চেল হৈ যাব বুলি কৈছে। গতিকে ইয়াতে কাকো হাক দিয়া নাই, যিসকলে ইচ্ছা কৰে তেওঁলোকে দিব পাৰিব স্পেচিয়েল এক্সামিনেশ্যন, গতিকে এইখিনিৰ কাৰণে সকলো সুবিধা ৰাখিছে। আপোনালোকৰ মনত যদি আৰু কিবা প্ৰশ্ন হয় কমেণ্ট ছেকশ্যনত লিখিব, মই উত্তৰ দিম। আৰু অহা 30 জুলাইৰ দিনাখন মেট্ৰিকৰ যি ৰিজাল্ট দিব দিনৰ 11 বজাৰ পৰা, সেই খবৰখিনি মই দিলোঁ। আৰু প্ৰয়োজনীয় আৰু কিছুমান বা বাতৰি থাকিলে মই আপোনালোকক দিম, কমেণ্টখিনি লিখিব। আজিলৈ ইমানটা সামৰণি মাৰিছোঁ, ধন্যবাদ, জয় অসম।